hai dok. দৰা গা ধুৱা আহি এতিয়া আমি কইনাৰ কাৰণে খুখি আনিবলৈ যাওঁ এয়া এতিয়া আমি কইনা খুখি আনিবলৈ যাওঁ হয় না তা এখানে কৈছো বলে যা হে বলে আপনি কেনে যা আমাৰ কইনা তুমি এই কইনা খুখি তো লাছাস নকৰে কইনা খুখি আনিব যাওঁ আমাৰ কইনা লাছাস নকৰে আবেলি বতা হে এইজনী আমাৰ কইনা সখী আহি গ'ল আৰু ইয়াতে অলপমান নিয়ম কৰিছে কেনেকৈনো সখী পাতা হয় এয়া আজি আমাৰ কইনা ঘৰত বিয়া দৰা কইনা আমাৰ একেখন গাঁৱৰে হয় সেইকাৰণে মই দুয়োটা ভিডিঅ' একেলগে দেখুৱাইছোঁ আৰু আজি কইনাক নিবলৈ দৰা এটামান বজাত আহিব তো চাওকচোন ভিডিঅ'টো চাবলৈকে এয়া দৰা আহি গ'ল মধু লগন মধু ক্ষণ মধু লগন মধু ক্ষণ ঠুগুল ঠুগুল মন আজি
লগন হপিল নিজকে তোমার তুমি জীবন আমার বিয়ার মেইন বস্তু খানা